নমস্কাৰ, ডেইলি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ড, আজি মই আপোনাক অচানক ল'ৰা ছোৱালীৰ পেট বিষালে আপুনি ঘৰতে কি উপায়েৰে তেওঁৰ পেট বিষ ভাল কৰিব পাৰিব তাৰে এটি সুন্দৰ টিপছ আৰু প্ৰেক্টিকেলি ইউজ কৰিছোঁ মই আৰু ভাল ফলাফল পাইছোঁ, সেয়েহে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ফ্ৰেণ্ড, ইয়াৰ বাবে আমাক লাগিব, এয়া দেখিছে, মই ছবিত দেখাইছোঁ, মচন্দৰি বুলি কয় এয়া। আপুনি তাৰে কেইখিলামান আগৰ পাত ছিঙি আনিব, আগ 5-6টা যিমান পাৰে আপুনি বেছিকৈ আনিব পাৰে, এইটো আমাৰ পেটৰ কাৰণে বহুত ভাল। আনি মিক্সি গ্ৰাইণ্ডাৰৰ সহায়তেই হওক বা পটাত পিচিয়ে হওক, সুন্দৰকৈ ৰস উলিয়াই আপুনি কেঁচাই ৰসটো ল'ৰা ছোৱালীক খাবলৈ দিব লাগে। তাৰপিছত দেখিব অলপ দেৰিৰ পিছতে সি পেট বিষ ভাল পাইছে। ভিডিঅ'টো মনোযোগেৰে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰিব, আৰু যদি আপুনি এই পেক ইউজ কৰি আপুনি উপকৃত হৈছোঁ বুলি ভাবে তেনেহ'লে প্লিজ আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, মই যাতে আগলৈ দি থকা এনেকুৱা ভিডিঅ'বোৰ আপুনি মিছ নকৰে। কাষতে থকা বেল আইকন টিপিব, মই ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপুনি ন'টিফিকেশ্যন পায় আৰু সৰ্বপ্ৰথমে আপুনি ইয়াৰ চাবলৈ পায়। এনেকুৱা আমাৰ জীৱনত প্ৰয়োজনীয় ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থকাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। নমস্কাৰ।